Our big breaking news, Punarabar Kinda Abnalok Zanabole Loisu, a Falafol Gukona Korbela, Arukisu Muhuta, Kinda Amar Hadai Perse, Pasta Stan Lafkora, Satro Satri Nam, Prathom Stan, Anurag Dole, Pasco Tiranoboy number Tel Lafkorse, Jahose Jur Hotor Praga Academy Senior Secondary School or Satro, Dito Stanose, Jorna Hoikia, Pasco no Boy number Tel Lafkorse, Hongkordev, Hiku Bida Niketon, Bisona Sariali Satri, Tritio Stan Lafkorse, Tinigoraki, Tritio Stan Lafkorse, Tinigoraki Hikatia, Tritio Stan Lafkorse. Tritio Sanatase, Manav Protim Hoikia, the Pasco Staki number Lav Corse, Iceland Academy, Komolabari, Mazuli Satro, Vedanto Soduri, the Pasco Staki number, Stella Mary School, Horpeta Lav Corse, Tritio Sanatase, Kinda Kosupunaraba, Tritio Sana, Debel Shikaiso, Pasco Staki number Lav Corse, Ramanu, Senior Secondary Schooler, Nogar Satro, Unorekinda Lekorsu Patham Stan Prapto, Anurag Dole, Arekindami Ebar, Obolebisarisu, Ze. एक एक गोरा की जी पंचम स्थान लाभ कोर्स है यार पूर्वे आमी जनाई गोसुले जे डॉटा स्थान और कथा की तो ये बिली पंचम अर्थात पांचटा स्थान दिया होसे पांचटा शीर्ष स्थान दिया होसे अरे पांचटा शीर्ष स्थान और जी के गोरा की छात्र छात्री তেওঁলোকে ए बरखर अर्थात ए मेट्रिकर তেওঁলোকে खेत के गोरा की छात्र छात्री जी शीर्ष स्थान लाभ कोर्स है निश्चितভাবে তেওঁলোক উৎফুল্লিত হৈ পৰিছে আমি বিভিন্ন ঠাইৰ পৰা বিশেষকৈ জুৰহাটৰ পৰা হওক বা মাজুলীৰ পৰাই হওক আমি দেখুৱাম আমি জনাম তেওঁলোকৰ মনৰ ভাৱ আমি খুনাম আপোনালোকৰ হৈতে তেওঁলোকৰ জি কেনেকুৱা তেওঁলোক অনুভৱ কৰিছে সকলোবোৰ আমি আপোনালোকক দেখুৱাই যাম কিন্তু এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ হৈছে আৰু মাথো 2 মিনিট আৰু তাৰ পিছতে ফলাফল আপোনালোকে এই কেইটা ওয়েবসাইটত আমি কৈছো পুনৰবাৰ লগইন কৰিব পাৰিব পুনৰ কৈছো লগইন কৰক লগইন কৰাৰ পিছতে আপোনালোকে সেই ফলাফল লাভ কৰিব আমি এই মুহূৰ্তত পুনৰবাৰ জনাব বিচাৰিছো যে আৰু কিছু মুহূৰ্তৰ পিছতে ফলাফল ঘোষণা কৰা হ'ব কালি লাগে যে বিষয়টো লৈ কোনো ধৰণৰ আসলে নিশ্চয়তা নাছিলে এবাৰ কোৱা হৈছে ফেক এবাৰ কোৱা হৈছে খসা গতিকে এই গুটে এটা কথাৰ মাজত আজি পোৱাৰ ভাগতে এই খবৰ আহি পৰে যে আজি এখন জাননী জাৰি কৰা হয় আৰু কি জাননীটো উল্লেখ থাকে যে 10:30 বজাৰ লগে লগে ঘোষণা কৰা হ'ব ফলাফল আমি সংযুক্ত হম আমি যেহেতু কই আছো যে ৰামানুজনৰ খবৰ আমি লাভ কৰিম গতিকে কে গৰা কি ছাত্ৰৰ হৈতে কথা পাতিবা আমাৰ সাংবাদিকে দ্বিতীয় স্থান ঝৰ্ণা হয়কা আছে 590 নম্বৰ তেওঁ লাভ কৰিছে গতিকে আমি কিছু সময় পিছত সংযুক্ত হম আমাৰ সাংবাদিকৰ হৈতে তেওঁ হৈতে কথা পাতিবা এক্সক্লুসিভ ইন্টাৰভিউজ আমি দেখুৱাই যাম তৃতীয় স্থানৰ মানৱ প্ৰতিম হয়কা আজি 588 নম্বৰ লাভ কৰিছে আৰু লগতে প্ৰথম স্থানৰ অনুৰাগ দলৈ কথা কৈছে যে 593 নম্বৰ তেওঁ লাভ কৰিছে প্ৰজ্ঞা একাডেমি সিনিয়ৰ সেকেন্ডাৰী ছাত্ৰ অনুৰাগ আৰু এই মুহূৰ্তত ৰামানুজনত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক নিৰুৎপল আপোনাৰ হৈতে সংযুক্ত হৈছো Papori, I am not supposed to know about Ramanujan Junior College or Ramanujan Senior Secondary School. I am required to. I am not Devasri. I am supposed to be Devasri. I am going to I am Ananda Mukha Puribe, Kumare Kokolata, Okoman Ganata Gungunadia, and like I This Mati, apni Mati. Mati, serious as a sincere dies, Imankini Paradise Costover. Yes, and Dioka Says, জ্ঞানৰ যেটো অনুকীলন চলে এই অনুকীলনৰ প্ৰতিফলন বুলি মই আশা কৰিছো আৰু অভিভাৱকসকলৰ আশীৰ্বাদ আছে অসমৰ ৰাইজৰ আশীৰ্বাদ আছে গতিকে মই চেনেলৰ যোগেৰে মই অসমৰ প্ৰত্যেকগৰাকী মানুহলৈ মই সেৱা জনাইছো আশীৰ্বাদ কামনা কৰিছো আমি যাতে পুনৰবাৰ আমি আগবাঢ়ি গৈ থাকিব পাৰো আমি অসমৰ ছাত্ৰ ছাত্ৰীক সম্পদ কৰিব খোজো এয়া যে নহয় মুখস্থ বিদ্যা কেতিয়াও নহয় ই সানিকুঠাৰ ভিতৰত হোৱা কৰখন আৰু যাৰ ফলত ছাত্ৰ ছাত্ৰীৰ প্ৰকৃত জ্ঞানৰ প্ৰতিফলন বুলি মই ক'ব খুজো আৰু ইয়াৰ বাবে মই বহুত আনন্দিত আপুনি এয়া আছিল নগৰ ৰামানুজৰ পৰিৱেশ নিৰুৎপল ধন্যবাদ জনাম আৰু ৰামানুজৰ পৰিৱেশ আমাৰ সৈতে নিৰুৎপল আছে কিছু সময় পিছতে নিৰুৎপলে আমাক আকৌ এবাৰ পৰিৱেশ দেখুৱাব ভাষ্য সংগ্ৰহ কৰিব আমি অন্য জিকে কৰা কি ছাত্ৰ ছাত্ৰী আছে যেনে অনুৰাগ দলে যি 593 নম্বৰ লাভ কৰিছে প্ৰথম স্থানত प्रथम स्थान लाभ কৰিছে 10 বাজি 33 মিনিট গৈছে প্ৰত্যেকখন বিদ্যালয়তে এতিয়া বৰ্তমানে উচ্চমুখৰ পৰিৱেশে বিৰাজ কৰিছে নিশ্চয় যে উৎকণ্ঠা সেই উৎকণ্ঠা মাৰ গৈছে আৰু আমি পুনৰ এবাৰ কৈছো যে বিশ্বনাথলৈ যাম এই মুহূৰ্তত বিশ্বনাথলৈ যাম আমি দেখুৱাইছো এগৰা কি হৈছে বিশ্বনাথ চাৰিআলিৰ শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ ছাত্ৰী ঝৰ্ণা হয়কা 590 নম্বৰ লাভ কৰিছে আইজো তো স্যাৰ পাপৰি ইতিমধ্যে হাইস্কুল শিক্ষাত পৰীক্ষাৰ ফলাফল ঘোষণা হৈছে আৰু এই মুহূৰ্তত আমি উপস্থিত আছো জৰ্ণাৰ গৰাহাগী গাঁৱৰ বাসগিয়ত আৰু ইয়াত দেখিবলৈ পোৱা গৈছে যথেষ্ট সংখ্যক লোক আহি উপস্থিত হৈছে গাঁওখনৰ লোকসকল আহি উপস্থিত হৈছে আৰু ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে 590 নম্বৰ লাভ কৰি অসমৰ ভিতৰতে দ্বিতীয় স্থান লাভ কৰিছে জৰ্ণা শইকীয়া আমি পুনে পুনে জৰ্ণা শইকীয়াৰ লগত আমি কথা পাতিবলৈ যত্ন কৰিম আপোনাৰ কাষলৈ আহিছো কেনেকুৱা অনুভৱ প্ৰথমে শুভেচ্ছা জনাইছো অনুভৱটো কেনেকুৱা জানিব বিচাৰিছো বহুত ভাল লাগিছে ভাবিছিলো টপ 10 আহিম বুলি কিন্তু মানে টপ 5 আহি বহুত ভাল লাগিছে কেনে ধৰণে পঢ়া শুনা কৰা হৈছিল হয় মই ৰেগুলাৰই পঢ়িছিলো মানে মই ভাল ৰিজাল্ট কৰিম বুলি পঢ়িছিলো আৰু এই কৃতিত্ব জি তাৰ জি ৰিজাল্ট কৰা হল কৃতিত্ব লাভ কৰা হল তাৰ ক্ৰেডিট কাৰ্ড দিয়া হ'ব সকলোকে দিয়া হ'ব শিক্ষা গুৰু গাঁৱৰ সকলো মানুহ মা দেউতা সকলোকে দিব বিচাৰো জনে মোক উৎসাহ জনাইছিলে সকলো এই বিদ্যালয় শিক্ষকসকলৰ যথেষ্ট আপোনাৰ অৱদান আছে এই ক্ষেত্ৰত হয় আছে সকলোৱে মোক বহুত উৎসাহ জনাইছিলে সকলোৰ ওপৰত বিশ্বাস ৰাখিছিলে সেইকাৰণে আজি মই ইমানখিনি কৰিব পাৰিছো এতিয়া খবৰটো পাই পঢ়া শুনাৰ ওপৰত ভাল লাগিছে বহুত ভাল লাগিছে আশা আছিল নে এনেকৈ পাম বুলি আশা টপ 10 ত পাম বুলি আশা আছিল কিন্তু টপ 5 ত আহি বহুত ভাল লাগিছে মানে এই ক্ষেত্ৰত তোমাক কোনে সহায় কৰিছে সকলোৱে সহায় কৰিছে শিক্ষা গুৰু মোৰ মা দেউতা গাঁওবাসী সকলোৱে সহায় কৰিছে তুমি ঘৰুৱা টিউচন লৈছিলা নে ঘৰুৱা টিউচন হয় মই লৈছিলো ম্যাথছ আৰু সায়েন্সৰ মই লৈছিলো আৰু এডভান্সৰ লৈছিলো পঢ়াশুনাৰ ওপৰি কি হবি কি আছে হবি মোৰ তেনেকে ইমান নাই খালি আৰ্ট কৰো মই আৰু তেনেকে নাই আৰু ভৱিষ্যতে কি হোৱাৰ সপোন ভৱিষ্যতে মোৰ ভাল ডক্টৰ হোৱাৰ সপোন আছে ডক্টৰ হয় খবৰটো কেনেকৈ গম পালা খবৰটো মই টিভিত গম পাইছো মাহঁতে মাতিছে এনেকৈ চিঞৰি পেলাই এনেকৈ ঝৰ্ণা হয়কা ছেকেণ্ড হ'ল বুলি শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ নাম পুনৰ অসমত জিলিকি উঠিলে তোমাৰ জৰিয়তে হয় এতিয়া কি জনাবা কি কয় এতিয়া কি জনাবা তুমি নাই একো নজনাও ভাল লাগিছে স্কুলৰ নাম গৌৰৱ কৰি পেলাই এতিয়া বিদ্যালয়লৈ যোৱা হ'ব হয় তোমাৰ দেউতাই গম পায় নে নাপায় খবৰটো পায় আমি জনাত দেউতা এতিয়া নাই হয় নাই তেওঁ লখিমপুৰত গৈছে বিয়া খাবলৈ হয় নেকি হয় মা আছে মই আছিলে জৰ্ণা শইকীয়া আৰু আমি দৃশ্য এয়া দেখুৱাই আছো এই তেওঁলোকৰ বাসগৃহৰ পৰা তেওঁ মাতৃ আছে কেনেকুৱা অনুভৱ আপোনাৰ জীয়ৰীয়ে ইমান সুন্দৰ ৰিজাল্ট কৰিলে কি ক'ব ভাল লাগিছে শুনি পেলাই আৰু মই যেতিয়া প্ৰথম নিউজত চাই পেলাই পাইছো মই তাই দৌৰি দৌৰি কৈছো ইমান ছেকেণ্ড পাইছা তুমি তাইও একে গোটেই কান্দিমেই নে হাঁহিমেই নে এনেকুৱা লাগি গৈছে ভাল লাগিছে শুনি বাৰু ভাবিছিলে নে তাই এনেকুৱা ধৰণৰ ৰিজাল্ট কৰিব বুলি আগতে নাই ভাবিছিলো বাৰু তেনে ইমান ওপৰতে হেৰি হ'ব বুলি ভবা নাছিলো পঢ়া শুনা কৰাত কেনেকুৱা তাই ঘৰত কেনেকৈ পঢ়া শুনা কৰিছে তাই নিজৰ পঢ়াটো সদায় নিজে বজাই ৰাখে আৰু যিমান হেৰি থাকিলেও তাই পঢ়াটো মেইনটেইন কৰে দৈনিক কিমান ঘণ্টাকৈ পঢ়ে দৈনিক বাৰু তাই 4-5 ঘণ্টা তেনেকৈ পঢ়ে ৰাতি পঢ়ে অকণ ঘৰুৱা টিউচন মানে এমকে নাই। শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ শিক্ষকসকলৰ যথেষ্ট অৱদান আছে আছে তেওঁলোক আহি কৈয়ে থাকে যে ভালকে পঢ়িবা, তুমি হেৰি কৰিবা, দেখুৱাই মিলিও দিয়ে বাৰু। শংকৰদেৱ স্কুল বহুতখিনি হেৰি আছে। ডক্টৰ হোৱাৰ মন কি কৰিব? তাইতো সেইটো আশা কৰি আছে, ডক্টৰ পঢ়িম বুলি। আপোনালোকে কেনেধৰণৰ সহায় কৰিব? আমিতো কৰিমেই বাৰু, তাইক আমিও কৈ আছো পঢ়িবলৈ মন যে তুমি এতিয়া ভালকে ৰিজাল্ট কৰা, পঢ়া মন দিয়া হেৰি কৰি। পিতৃ বৰ্তমান ঘৰত নাই? নাই নাই। পিতৃয়ে নিশ্চয় খবৰটো শুনি যথেষ্ট আনন্দিত হৈছে। হৈছে কৈ আছে, ফোন কৰি আছে, মানে আহিবলৈ মন কৰি আছে, কিন্তু এতিয়া আহিব পৰা নাই, বিয়া ঘৰলৈ গৈছে। নিশ্চিতভাৱে এয়া আছিলে জৰ্ণা শইকীয়া বাগীয় বা আমি পৰিৱেশ দেখুৱাইছো। ইয়াত গাঁওখনৰ লোক আছে, যথেষ্ট সংখ্যক গাঁৱৰ গৰাকী গাঁও যথেষ্ট সংখ্যক লোক আছে। তেওঁলোকৰ কেনেকুৱা লাগিছে গাঁৱৰ জীয়ৰী ইমান ভাল, তেওঁ সুনাম কঢ়িয়াই আনিছে? অলপ সৰু সৰুকে প্ৰশ্নবোৰ কৰিব পাৰে। গৌৰৱান্বিত আজি এই পিছপৰা গাঁওখনৰ যে এনেকুৱা এটা সুনাম কঢ়িয়াই আনিব আমাৰ জৰ্ণা শইকীয়াই, তেখেতলৈ আমি গৰাকী গাঁও সংগঠনৰ পৰা ধন্যবাদ, কৃতজ্ঞতা, লগতে শুভেচ্ছা জনাইছোঁ। আগলৈও যাতে তেওঁ খুব সুন্দৰভাৱে যি বাঞ্ছা কৰিছে, সেই বাঞ্ছা যাতে তেওঁৰ পূৰণ হয়, তাকেই আমি কামনা কৰিছোঁ। ধন্যবাদ। হয়, যথেষ্ট সংখ্যক লোক আছে। মই আপোনাৰ কাষলৈ আহিছোঁ। কেনেকুৱা অনুভৱ গাঁওখনলৈ গৌৰৱ কঢ়িয়াই আনিছে আৰু অসমৰ ভিতৰতে দ্বিতীয় স্থান লাভ কৰিছে? হয়, জৰ্ণা শইকীয়াই আজি যি আমাৰ গৰাকী গাঁৱলৈ সুনাম কঢ়িয়াই আনিলে, তেখেতক ধন্যবাদ। এনেকুৱা এখন গাঁৱত তেখেতে যে ইমান ধুনীয়া এটা ৰিজাল্ট দি পেলাই আমাৰ গাঁওখনৰ গৌৰৱ উজ্জ্বল কৰিলে, গতিকে আমি নথৈ আনন্দিত। গতিকে ইয়াতকৈ আৰু বিশেষ ক'ব নোৱাৰি। নিৰুৎপল, আপোনাৰ ওচৰলৈ আহিছোঁ। প্ৰায় আচলতে নিৰুৎপল আমাৰ মাজত এই পৰিৱেশ দেখিবলৈ পাওঁৱেই। গতিকে তেওঁলোকৰ সেই উৎসাহ, তেওঁলোকৰ উল্লাস, ছাত্ৰ ছাত্ৰীসকলৰ যি ধৰণৰ এটা উৎসাহ দেখিবলৈ পোৱা যায়, প্ৰায় ফলাফলতে তেওঁলোকে এনেধৰণে শীৰ্ষস্থান লাভ কৰে। আহিছোঁ আপোনাৰ ওচৰলৈ পুনৰ এবাৰ নিৰুৎপল। নিশ্চয় নিশ্চয় নিশ্চয়, ৰামানুজত এই পৰিৱেশ নতুন নহয়, কিন্তু মই পুনৰ দেৱাশ্ৰী আছে, আমি দেৱাশ্ৰী বা পুনৰ আশা কৰা মতে ফলাফল হয়। কৃতিত্ব কাক দিব বিচাৰে? মোৰ সৃষ্টিকৰ্তা বিক্ৰমাদিত্যৰ শিক্ষাগুৰু দেৱাশ্ৰী। তোমাৰ দেউতা বাহিৰত থাকে, মায়ে তোমাক বৰ্তমান সকলোখিনি গাইড কৰিছিল নহয় জানো? হয়, মায়ে কৰিছে। আৰু দেউতাই খবৰ পাইছে নাই? দেউতাই খবৰ পাইছে, দেউতা আহিছে। পিতৃ আহিছে। মই পিতৃৰ পৰা জানিব চেষ্টা কৰিম, মই কি ক'ব, কেনেকুৱা কি অনুভৱ? আপোনাৰ কন্যা আপোনাৰ পৰা যথেষ্ট দূৰত থাকে, তথাপিও যথেষ্ট ভাল পঢ়া শুনা তাৰ মাতৃয়ে চোৱা চিতা কৰিছে। মাকে গোটেইখিনি কৰি আছিলে, তাইৰ একাগ্ৰতা আছে আৰু ছাৰসকলৰ, শিক্ষাগুৰুসকলৰ সহায় আৰু লগতে মাকৰ সহায় সহযোগিতাৰ ফলত এই শিক্ষক লাইনতে থাকিব। এবাৰ আমি তৃতীয় স্থানপ্ৰাপ্ত মানৱ প্ৰদীপ শইকীয়াৰ ভাষ্য আহিছে, আমি এবাৰ শুনাই ল'ব বিচাৰিছোঁ। নিৰুৎপল লাইনতে থাকিব, তুষাৰ লাইনতে থাকিব। ওচৰ চুবুৰীয়া যিসকল লোক আছে তেওঁলোকেও মোক অতি আগৰে পৰাই মোক অতি উৎসাহ যোগাই আছিল, আনকি দশম শ্ৰেণীৰ পৰা আগৰে পৰাই উৎসাহ যোগাই আছিল যে তুমি এটা ভাল ৰিজাল্ট কৰিব লাগিব। আৰু এইখিনি কথাই মোক যথেষ্ট অনুপ্ৰেৰণা যোগাইছিল আৰু তেওঁলোকৰ কথাখিনিকে সাৰোগত কৰি মই অধ্যয়ন কৰি গৈছিলোঁ। আৰু এই তুমি আচলতে এনেধৰণে সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছা, কি ক'বা? হয়, এটা কথা ক'ব বিচাৰোঁ যে যদি ঘৰত ভালদৰে পঢ়া যায় বা স্কুলতে যদি বুজোৱাখিনি ক্লিয়াৰ কৰি যোৱা যায়, তেন্তে ঘৰত হয়তো ঘৰুৱা শিক্ষক লোৱাৰ কোনো প্ৰয়োজনীয়তা নাহে। আৰু আমাৰ আইলেণ্ড একাডেমীত কি হয়, সাধাৰণ ধৰণে বুজোৱাৰ পৰিৱৰ্তে একেবাৰে কনচেপচুৱেল ক্লেৰিটি দিবলৈ চেষ্টা কৰা হয়। আৰু মই সেই তাৰ সম্পূৰ্ণ লাভ উঠাবলৈ চেষ্টা কৰিছিলোঁ। তেওঁলোকে যি মানে শ্ৰদ্ধাৰ শিক্ষাগুৰুসকলে যিখিনি বুজাইছিলে সেইখিনি ঘৰত এবাৰ পঢ়ি চাইছিলোঁ। ঘৰত পঢ়ি যদি দুই এটা বুজি নোপোৱাকৈ আছিলোঁ, সেইখিনি পুনৰ পিছদিনা আহি একেখিনি সুধিছিলোঁ যে মই এইটো বুজি পোৱা নাই। আৰু তেতিয়া শিক্ষাগুৰুসকলেও যিমানবাৰ বুজি নাপাওঁ সিমানবাৰ শিকাইছিল, বুজাত কোনো ক্ৰুটি কৰা নাছিল। আৰু এনেকৈ ভৱিষ্যতে মই বৰ্তমান হায়াৰ ছেকেণ্ডেৰী সমান্তৰালভাৱে জে ডাবল ই পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন চলাই যাম। আৰু আচলতে মই চৰকাৰী চাকৰি কৰাৰ পৰিৱৰ্তে ছফ্টৱেৰ ইঞ্জিনিয়াৰিঙৰ দিশত এজন নিজকে উদ্যোগী হিচাপে গঢ়ি তুলিবলৈ আশা কৰিছোঁ। পঢ়াৰ বাদেও আৰু কি কৰি ভাল পোৱা? পঢ়াৰ বাদেও মই গীটাৰ বজাওঁ, কেতিয়াবা তাবলা বজাওঁ, আৰু বিশেষকৈ মই কম্পিউটাৰ বা তেনেকুৱাত বেছিকৈ সময় কটাওঁ। বৰ্তমান শিক্ষা ব্যৱস্থাৰ বিষয়ে কি ক'বা? বৰ্তমান শিক্ষা ব্যৱস্থা আচলতে নতুন শিক্ষানীতিয়ে যিখিনি পৰিৱৰ্তন আনিব সেইখিনি আদৰণীয়, কিন্তু বৰ্তমান যিখিনি শিক্ষা ব্যৱস্থাত যিখিনি দেখা গৈছে সেয়া সম্পূৰ্ণ নম্বৰ কেন্দ্ৰিক। ছাত্ৰ ছাত্ৰীয়ে প্ৰকৃত জ্ঞান কিমান লাভ কৰিব পাৰিছে সেই বিষয়ে আচলতে গুৰুত্ব দিয়া নহয়। কিন্তু সেই এই ব্যৱস্থাটোক আঁতৰাই নতুন শিক্ষানীতিয়ে যদি এইটো কৰে যে ছাত্ৰ ছাত্ৰীয়ে ব্যৱহাৰিক জীৱনত যিখিনি জ্ঞান লাভ কৰিব পাৰে সেইখিনি দিয়া যাওক, ছাত্ৰ ছাত্ৰীক সৎ মূল্যবোধৰ গৰাকী হিচাপে গঢ়ি তোলা যাওক, তেনেকুৱা এটা শিক্ষা ব্যৱস্থাহে মই বিচাৰোঁ। এই সফলতাৰ আঁৰত মই সম্পূৰ্ণৰূপে মোৰ বিদ্যালয়ৰ শিক্ষাগুৰুসকল আৰু লগতে মোৰ পিতৃ মাতৃ তথা ওচৰ চুবুৰীয়া সকলোকে কৃতিত্ব দিবলৈ বিচাৰিম। আৰু এই ক্ষেত্ৰত তেওঁলোকৰ পৰা যিখিনি অনুপ্ৰেৰণা পাইছোঁ সেয়াহে আচলতে মূল কথা। মই নিজাকৈ মোৰ নিজৰ বেচ দিবলৈ ট্ৰাই কৰিছিলোঁ যদিও তেওঁলোকৰ পৰা যিখিনি অনুপ্ৰেৰণা পাইছিলোঁ তাৰ ওপৰত ভিত্তি কৰিহে মই এনেকুৱা এটা সফলতা লাভ কৰিছিলোঁ। আৰু এনে ছ'চিয়েল মিডিয়াৰ লগত কিবা সম্পৰ্ক আছিল নেকি? ছ'চিয়েল মিডিয়াৰ লগত বিশেষ সম্পৰ্ক নাছিল। ইউটিউব চাইছিলোঁ আৰু হোৱাটছএপত হোৱাটছএপ অলপ চলাওঁ, ইউটিউবত বিশেষকৈ মই পাঠ্যক্ৰমৰ লগত ৰিলেটেড বস্তুৱে চাইছিলোঁ। ছ'চিয়েল মিডিয়াৰ পৰা প্ৰায়খিনি সময় আঁতৰত আছিলোঁ। আচলতে নিৰ্দিষ্ট কোনো ঘণ্টা নাছিলে, যিটো যদি কিবা এটা বুজি পোৱা নাছিলোঁ সেইটো বুজি নোপোৱালৈকে উঠি অহা নাছিলোঁ। আৰু গড় হিচাপে ক'বলৈ গ'লে দৈনিক 5 ঘণ্টা মানহে পঢ়িছিলোঁ। মাজুলীৰ পৰা মাজুলী আইলেণ্ডত পঢ়ি সফলতা পৰিৱেশটো পাইছিলা নে? আচলতে পৰিৱেশটো সম্পূৰ্ণৰূপে পাইছিলোঁ আৰু ৰিজাল্টটো আশা কৰাৰ ওপৰত মই ক'ম যে মই ফলাফললৈ গুৰুত্ব দিয়া নাছিলোঁ। মই নিজৰ যিখিনি কৰিব পাৰি নিজৰ কৰ্তব্যখিনি মই কৰি গৈছিলোঁ। ফলাফলটো মই ভগৱানৰ ওপৰত এৰিছিলোঁ আৰু সেইকাৰণে হয়তো এয়া উত্তৰ কৰি তোমাৰ তলৰ ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি তোমাৰ ছাত্ৰ ছাত্ৰীসকলক ক'ব বিচাৰিম যে তেওঁলোকে যিটোকে কৰে তাত নিজৰ বেষ্ট দিয়া উচিত আৰু প্ৰথমৰ পৰাই কনচিষ্টেণ্টলি কামবোৰ কৰি যোৱা উচিত। আৰু এইটো কৰিব নালাগে যে মোৰ প্ৰথমতে যথেষ্ট জোচ আহি গ'ল, মই যথেষ্ট পঢ়িলোঁ কিন্তু মাজতে এৰি দিলোঁ, তেনেকুৱা কৰিব নালাগে। লাগিলে কমকৈ পঢ়া, কনচিষ্টেণ্টলি পঢ়া আৰু পঢ়াৰ লগতে যিটো আনুষংগিক দিশসমূহ আছে সেইসমূহৰ চৰ্চা চলাই যাব পাৰি বৰ্তমান। গতিকে সকলো দিশসমূহৰ ওপৰত তেওঁলোকে গুৰুত্ব ৰখা উচিত। মই 588 নম্বৰ পাইছোঁ, সেইখিনি মই বৰ্তমানলৈকে গম পোৱা নাই। হয়, 98%। হয়, বৰ্তমান সময়ত মানস প্ৰতিমক আইলেণ্ড একাডেমীত আদৰণি আমাৰ সাংবাদিক ভাস্কৰে তেওঁৰ এক্সক্লুচিভ এক সাক্ষাৎকাৰ ল'লে, আমি দেখুৱালো। তেওঁ কৈছে সুনাগৰিক হোৱাৰ লগতে এগৰাকী তেওঁ উদ্যোগী হ'ব বিচাৰে, ছফ্টৱেৰ ইঞ্জিনিয়াৰিং তেওঁ পঢ়িব বিচাৰে। আমি আকৌ এবাৰ যাম, তুষাৰ আমাৰ সৈতে আছে, নিলোৎপল আমাৰ সৈতে আছে, গতিকে তুষাৰৰ ওচৰলৈ এবাৰ যাম। ঝৰ্ণা শইকীয়া তেওঁ ইতিমধ্যে কৈছে, তেওঁ মনৰ ভাৱ ব্যক্ত কৰিছে, ওচৰ চুবুৰীয়া তেওঁৰ ঘৰত আছেহি, তেওঁলোকে কৈছে যে এটা সুনাম কঢ়িয়াই আনিছে গাঁওখনলৈ, পিছপৰা গাঁওখনলৈ। আমি তুষাৰ আপোনাৰ ওচৰলৈ এবাৰ আহিছোঁ, চমুকৈ আকৌ তাত থকা লোকসকলৰ ভাষ্য সংগ্ৰহ কৰিম চমুকৈ। হয় পাপৰি, এই মুহূৰ্ততো আমি এই ঝৰ্ণা শইকীয়াৰ বাসগৃহত উপস্থিত আছোঁ আৰু কেমেৰা পাৰ্চন সঞ্জয় দেখুৱাই আছে ইয়াৰ পৰিৱেশ আৰু ইয়াত যথেষ্ট সংখ্যক লোক আহি ইয়াত উপস্থিত হৈছেহি আৰু সকলোৱে আচলতে গৌৰৱান্বিত। এই গাঁওখনৰ যিসকল লোক আছে সকলো গৌৰৱান্বিত আৰু লগতে বিদ্যালয়ৰ যিসকল শিক্ষকসকলো আহি পেলাই আচলতে ইয়াত উপস্থিত হৈছে। ঝৰ্ণা শইকীয়াক এতিয়া গৰাহাগী গাঁৱৰ পৰা যি শংকৰদেৱ শিশু বিদ্যা নিকেতন আছে তালৈ লৈ যোৱা হ'ব আৰু শিক্ষকসকল আহিছে তেওঁক আদৰি লৈ যাবৰ বাবে। আমি পুনৰ এই যিসকল লোক ইয়াত উপস্থিত আছে তেওঁলোকৰ লগত কথা পাতিবলৈ আমি যত্ন কৰিম। ইয়াত মহিলাসকল আছে, গাঁৱৰ মহিলাসকলো আহি ইয়াত উপস্থিত হৈছে। কেনেকুৱা অনুভৱ গাঁৱৰ? আমাৰ গাঁওবাসী হিচাপে আমি নথৈ আনন্দ আৰু এনেকুৱা এটা ভাল ৰিজাল্ট কৰিব বুলি আমি আশা কৰিছিলোঁৱেই। যথেষ্ট আজি আনন্দৰ এক দিন। এই মুহূৰ্তত এটা বিহু যদি সকলোৱে গাই পেলাই এই আনন্দ প্ৰকাশ কৰি নিশ্চয় ভাল পাব সকলোৱে। এটা বিহু এটা যি এই মুহূৰ্তত যদি গাই আপোনালোকে আনন্দ প্ৰকাশ কৰে। বহুত ভাল লাগিছে, তাই বহুত কষ্ট কৰে, ভিতৰৰ পৰা নোলাই, এনি টাইম পঢ়িয়ে থাকে, তাৰ ফলাফল পাইছে এতিয়া। আপোনাৰ কাষলৈ আহিছো, কেনেকুৱা অনুভৱ গাঁৱৰ এগৰাকী যুৱতীয়ে ইমান সুন্দৰ ৰিজাল্ট কৰিছে? বহুত সুন্দৰ, তেওঁ আগৰ পৰাই বহুত কষ্ট কৰি থাকে, বহুত ধুনীয়াকৈ পঢ়িছে, বহুতখিনিয়ে ভাল লাগিছে, বহুত ভাল লাগিছে। নাই নাই, ৰাষ্ট্ৰীয় পৰ্যায়ত মই কাৰ্ডটো অকল এক্সাৰচাইজৰ কাৰণে মই হয় মানে ডেইলি ধৰক এঘন্টা এঘন্টা কৰিলো তেছত 10 মিনিট মান তবলা বজা কিবা বা গানটা শুনো তেছত আকৌ বহো তেছত আধা ঘন্টা মান পু তেনেকে কৰিছো দিন আৰু শিক্ষাগুৰুসকলে তোমাক কেনেদৰে হয় শিক্ষাগুৰুসকলটো বহুত অৰিহণা ৰাতকৈ বেছি শিক্ষাগুৰুসকলে তাৰ পিছত মাৰিউৰা শিক্ষাগুৰুৰ কিবা যদি ডাউট থাকে মই ৰাতিও কোটো ৰাতিও ক্লিয়াৰ কৰিলে মানে কোনো ডাউট থাকিব নিদিয়ে তেওঁলোক সকলো মানে বহুত অৰিহণা যোগাইছিলে মই ৰিজাল্ট দিব তেওঁলোক বহুত অৰিহণা আছে প্ৰথমবাৰ পৰীক্ষা দিলা প্ৰথমবাৰ তুমি পাবলগীয়া এটা পালা সফলতা লাভ কৰিলা তাৰ পিছত কি কবা শিক্ষাগুৰুক কি কবা মাৰিউৰা বডি কি কবা বহুত ধন্যবাদ জনাম ফার্স্ট টাইম মই শিক্ষকসকলক বহুত ধন্যবাদ জানাম তেছত মা দেউতাসকলক মানে প্ৰতিটো কথাতে মই এনকাৰেজ কৰিছিলে কৈছিলে যে তুমি যি কোৱা ভালকে কৰা আমি কোনো ভাল ৰিজাল্ট এক্সপেক্ট কৰা নাই কিন্তু নিজৰ বেষ্ট দিবলৈ চোৱা আজি টপ 5 বছা হৈছে আগৰ কাৰণে পজিশন নাই টপ 5 বছা আছে আপুনি একো শীৰ্ষত আহিলে এক নম্বৰ আশা কৰিছিল যে তেনেকুৱা এটা স্থান নাই একেবাৰে আশা কৰা নাছিল মই ভাবিছিলো যে 95 96 এটা এক্সপেক্ট কৰিছিলো মানে কিমান পাৰ্চেন্টেজ পাবলে মোৰ কাৰণে বহুত যথেষ্ট কিন্তু ফাৰ্স্ট পজিশন পাম বুলি একবাৰ এক্সপেক্ট কৰা নাছিলোঁ কিমান লাভ কৰিলে মই 593 মা আছে দেউতা আছে বা ককা আইতা নাই সেইটো কথা নহয় মানে নিজৰটো মানে মানে নিজৰ এখন টাইম টেবুল থাকিব লাগে টাইম মানে কোনোটো ছাবজেক্টে একাই যাব নালাগে আৰু প্ৰতিটো ব্ৰেক লৈ পঢ়িব লাগে মানে ৰিফ্ৰেক্স ৰিলেক্স কৰি পঢ়িব লাগে কোনো প্ৰেছাৰ লৈ পঢ়িব নালাগে মানে ছাবজেক্টটো মানে বিষয়বিলাক আয়ত্ত লৈ আহিব লাগে হয় হয় আপুনি টিউচনৰ সহায় লৈছিলে নেকি বা হয় টিউচনৰ অকল ইংলিছৰ অকল গ্ৰামাৰটো লৈছিলোঁ আৰু মাজতে কিবা মেথছৰ যদি ডাউট থাকে মোক কাষৰ পৰাই অভিনৱ বৰ্ড লৈ দাদা এজন আছে স্কুলত গৈ তেওঁ মাজে মাজে বুজাই দিছিলে আগৰ দৰে পজিশ্যন নাই এবাৰ অকল টপ 5 পাইছে কিবা আছে নেকি মানে মনত দুখ আছে নেকি যে আগৰ ধৰণে 20টা বা 10টা থাকিব লাগিছিলে নাই নাই তেনেকুৱা কোনো দুখ নাই প্ৰথম খবৰটো কেতিয়া পালে প্ৰথম মোৰ 10টা মান বজাত মোৰ বায়েগৰাকীয়ে ফোন কৰিছে তাৰ নামটো মানে ফাৰ্ষ্টত দেখিছো বুলি ফাৰ্ষ্ট ৰেংকত একদম পইচাৰ নিজৰ বিশ্বাস নাই পিছত নিজে টিভি খুলি চালো তেতিয়া হয় কাতিয়াও তবলা শিকো আৰু আৰ ডি শৰ্মা পঢ়িছিলোঁ মেথছৰ আৰু তাৰপৰা বেলেগ নাই এন চি আৰ টি বেষ্ট হয় দেউতাই মোৰ বিজনেছ কৰে আৰু মায়ে যোৰহাট কেন্দ্ৰীয় মহাবিদ্যালয় মোৰ কাছগাঁৱৰ সোণাৰী গাঁও হয় হয় ছায়েন্সত পঢ়িম মই ইন ফিউচাৰ হৈছে ভাবিছোঁ ইঞ্জিনিয়াৰিং কৰিম মানে ভাল এখন আই আই টি বা এন আই টি মানে এডমিশ্যন লোৱা এতিয়া বহুত হেঁপাহ এটা আছে মোৰ প্ৰথম স্থানপ্ৰাপ্ত অনুৰাগ দোলাই যি লাভ কৰিছে 593 নম্বৰ প্ৰজ্ঞা একাডেমি সিনিয়ৰ সেকেন্ডাৰি স্কুল যোৰহাটৰ পৰা ঝৰ্ণা শইকীয়া টিভি স্ক্ৰিনত আটাই কেইগৰাকী শিক্ষাৰ্থী যি টপ 5 নম্বৰত আহিছে তেওঁলোকৰ সৈতে আমাৰ সাংবাদিকৰ এক্সক্লুসিভ সাক্ষাৎকাৰ থাকিব আমি একিটা সমু বাণিজ্যিক বিৰতি লম নীলুৎপল লাইনত থাকিব তুষাৰ লাইনত থাকিব আমাৰ আটাই কেইগৰাকী সাংবাদিক আমাৰ সৈতে সংযুক্ত হৈ থাকিব কিন্তু সমু বাণিজ্যিক বিৰতি লৈছো